কথা নাই বাৰ্তা নাই বিচুৰে না ডাকাইতে যেনেকে পাৰ্টি হিচাপে কিহৰ মোক তাক পৰিচয় দিব লাগে পৰিচয় দিব লাগে আগতে আপোনাৰ পৰিচয় দিয়ক আগে আপোনাৰ পৰিচয় দিয়ক পাছত মোৰ পৰিচয় দিম ৰঙাহাটী বোলে এও ভাবিছে মই সৰু বংশৰ বুলি মই ডাঙৰ বংশ কন্যা শুনা মই মানে সৰু বংশৰ নহয় ঐ মোৰ ডাঙৰ বংশ মোৰ নাম ৰঙাহাটু পিতা হংস জ্যেষ্ঠ অগ্নি হনে শুনি দেউলা হতি ভেল কৰে ধুন আৰু কেনেকে হয় জানে শুনা এই চন্দ্ৰধৰ ৰাজাৰ বধু হাহুৰি মোক বিয়া কৰাই কুৱাৰ লগায়ে কিন্তু কি কম মোৰ দুৰ্ভাগ্যজনক কথা মোৰ ভাগ্য বয়া দিবা ৰাত্ৰি মোৰ স্বামীক পদ্মাই আছে মাৰে এই স্বামীক লৈ আহিলো দেৱতাৰ পৰি বোলে শুনা কন্যাই আমাৰ বচন আমাক ভাণ্ডনা তুমি আমাৰ কথা কৈ যাবা খুজি থাকি ছয় ভাগি নাছিল মোৰ খাইলা বিষ ধৰে অখাইয়া দিলা গুন্দৰি সাগৰে মই জানো মোৰ ভাই আৰু কোনো নাই কোনো বাচন্তনৰ আমাৰ ভান্দি যায় আধি বোলে বাইছা গান শুনা বচন যুৱতী কুলি লোৱা ডিঙাৰ ওপৰত যুৱতী গদুলি লোৱা হৰভিত হৈয়া ঘৰে নিয়া যুৱতী কৰাইলা মই বিয়া পৰিচয় দিলে বেউলাই মাতিছিল যে আপুনি তো মোৰ মমাই হ'ব নহয় গতিকে আপোনাক মই মুখ দেখুৱাব বোৱাৰী মই আপোনাক পিঠিখন দেখাইছো যাওক তেওঁ শেষ পুত্ৰে মোক বিবাহ কৰাইছিল তেওঁ লাষ্টৰ ল'ৰাটো মোক বিয়া আৰু বিয়া ৰাতিৰ দিনাখনে মোৰ স্বামী সাপে খাই মাৰছি এতিয়া স্বামীৰ মৃতদেহ লৈ মই দেৱৰপুৰীত যাব আহিছো মোৰ স্বামী জীয়ানৰ কাৰণে ৰঙাহাৰী বোলে হেৰা কন্যা এই কি মিছা কথা কোৱা পিয়ে আৰে মিছা কথা কৈছে মহাপাপ মহাপাপ তুমি কৈছা তুমি কৈছা চান্দ সদাগৰৰ বৰা খাখে ৰজা জীয়া মোৰ আগতে 6টা ভাগিন আছিল 6টা ভাগিনক সাপে খাই মাৰছি কিন্তু মোৰ ভাগিনটো আৰু কোনো নাই তই ভাবছা নেকি মই তোক নাইনা বুলি চব খেলি জানো 7টা ভাগিন মোৰ নহয় 6টাহে ভাগিন মোৰ বিয়াল আপি তোক তুলি লওঁ ছোৱালী যেতিয়া আগে আগে মিছা কথা কৈছে আমাৰ পাছত বয়া কৰিলো লাভ নাই ডিঙাৰ ওপৰত ধৰাই লোৱা ঘৰে লওঁ ঘৰত কাঁচা কল কাটি বিয়া কৰাম যেতিয়া নেকি পৰিচয় পাই ভেলখন ধৰিম বুলি কৈছে ধৰিম বুলি খেদি গেছি দেউতাক বোলে দেখা পাইছা মোৰ কপাল কি যাক কয় মমাই শহুৰ মামুৰ আকৌ দেখলি বোলে মোক দেখুৱাব নাপায় এওঁ আজি মোক ইমান বেয়া ভাষা এওঁ মোক এতিয়া বিয়া কৰিবা খোজে মাত দিছে হে আই মনসা তোমাৰ যদি শক্তি আছে মোৰ তোমাৰ বাদে আৰু কোনো নাই তুমিয়ে মোক বিপদত সহায় কৰিব লাগিব নহলে আজি হাতী মোক পদস্থ কৰবা চাই মোৰ সতীত্ব ধ্বংস কৰিব নিশ্চয় এই পদ্মাজী ওপৰেদি যাই আছিল পদ্মাই গম পাইছি পদ্মা বোলে বেটা সাধু নম্ৰতে চালকাৰা তই কাৰ সতীত্ব ধ্বংস কৰা তোকো শিক্ষা দিম তোক ইয়াতে বন্ধ কৰি থম এই বুলি তলৰ পৰা মায়া কৰি 7টা বালিশ্বৰ কৰি বালিশ্বৰৰ 7খন ডিঙা গপকে উঠি ডিঙা সেই বালিশ্বৰৰ ওপৰত উঠি গৈছে ৰঙাহাটুৰ সৈন্য বিলাকে অহয় উঠাই লৈ এই ডিঙা বিলাক নামবা নোৰে ৰঙাহাটু বোলে মৰিলো মই ইতাহে মাতলো কোন এপিক জোকালো দেৱতাৰ ছোৱালী জগালো নেকি না কোনোবা ভুতুনি নে ডাউলাৰ ছোৱালীয়ে তেওঁৰ ওচৰত মই সৰু হৈ কওঁ পৰাজয় স্বীকাৰ কৰিব লাগে নিশ্চয় হাতযোৰ কৰি মাত দিছে হে আই তই মোক যাৰ আগে আগে মই আচলতে ভুলে কৰিলো নেকি গতিকে তই মোক উদ্ধাৰ কৰি থৈছা মোক বিদায় কৰা তুমি দেৱতাৰ পুৰীত যোৱা যা কিন্তু আশীৰ্বাদ দিছো ভালকে তোৰ স্বামী জীয়ান বাৰ বিছা আৰু তোমাৰ ভাগিন বোৱাৰী হৈ বুলি মানিও লৈছো মই মানিও লৈছো যা বেহুলা বোলে ইটা নহব যিদিনা মই স্বামীক জীয়ানাকে আহিম বেহুলা বোলে মূৰ্খ দোষে থাকা বন্দী হয়া যাব নাহিব মই স্বামী নারায়ণৰ পাকে ভেল গৈ দিলা ধৰে ভানে ধৰে ভানে
দিলাৰে হনে অদৰে খনে ও খনে অদৰে হনে ও হাৱা হাইয়া বোলে তই ইয়াতে মূৰ্খ ডোখৰ